नमस्कार ए मुहूर्त राजनीतिर एटा अति डांगर खबर लै आहिसु आरु ईशान न्यूजर हातत आहि परिसे एक एक्सक्लूसिव तथ्य जे अति शीघ्रे बीजेपीत जोगदान करिबो ज्येष्ठ कांग्रेसी नेता तथा प्राक्तन मंत्री रकिबुल हुसेने ए मुहूर्त हे आमी गरम खबर तो जनायसु रखमर राजनीतिर रकिबुल हुसेने जोगदान करिबो अति शीघ्रे बीजेपीत आरु ईशान न्यूजर हातत आहि परिसे एक्सक्लूसिव खबर तो বিজেপির কেন্দ্র নেতৃত্বর সহ ইতিমধ্যে যোগাযোগ স্থাপন করেছে প্রাক্তন মন্ত্রীগিয়ে তথা জ্যেষ্ঠ কংগ্রেসী নেতাগিয়ে আর যোগদান অনুষ্ঠান হব পড়ে দিল্লীত এ আশঙ্কা করা হয়েছে আর ভারতীয় জনতা পার্টির ভিতর চড়াত এটা সরব চর্চা হয়েছে এই বিষয়টির সন্দর্ভত সচাকয়ে নির্বাচনের প্রাক্ষণত যেহেতু বিধানসভা নির্বাচন তেনে সমাগত আর নির্বাচনের প্রাক্ষণত দল সলাব নাকি রকিবুল হুসেইনে সে আশঙ্কা করা হয়েছে এই মুহূর্তে রাজনীতির এটা ডাঙর লগতে গরম খবর আমি ঈশান নিউজের দর্শকসকলক জানাই আছো অতি শীঘ্রে বিজেপিত যোগদান করিব পারে জ্যেষ্ঠ কংগ্রেসী নেতা রকিবুল হুসেইনে আর ইতিমধ্যে ভারতীয় জনতা পার্টির কেন্দ্র নেতৃবৃন্দর সহ যোগাযোগ স্থাপন করেছে জ্যেষ্ঠ কংগ্রেসী নেতাগিয়ে যেহেতু বিধানসভা নির্বাচনলৈ মাজত মাত্র কেইটামান মাহ বাকি আছে আর তার প্রাক মুহূর্তত জ্যেষ্ঠ কংগ্রেসী নেতাগিয়ে সঘনে ভারতীয় জনতা পার্টির কেন্দ্র নেতৃবৃন্দর সহ যোগাযোগ স্থাপন করেছে আর এটা প্রশ্ন উত্থাপিত হয়েছে সচাকয়ে নির্বাচনের প্রাক্ষণত দল সলাব নাকি রকিবুল হুসেইনে কিয়নো ভারতীয় জনতা পার্টির কেন্দ্রীয় নেতৃবর্গর সহ সঘনে যোগাযোগ আরম্ভ করেছে এতিয়া রকিবুল হুসেইনে আর অচিরে বিজেপিত যোগদান করিব পারে জ্যেষ্ঠ কংগ্রেসী নেতাগিয়ে এই মুহূর্তত আমার হাতত এটা বিশেষ মন্তব্য আছে আমি প্রথমতে মন্তব্যটি আগবাইছো আর তার পাছতে ইয়ার সন্দর্ভত এই বিষয়টির সন্দর্ভত অধিক আমি তথ্য আপনাদের অবগত করি আমার পর্যায়ত নহয় মই শুনিবলে পাইছো যে রকিবুল হুসেন ডাঙরিয়াও যোগাযোগ করে আছে তেওঁ খুব ইচ্ছুক ভারতীয় জনতা পার্টি যোগদান করবলে সচানে মিছা নাজানো কারণ সেইটো আমার পর্যায়ত নহয় কেন্দ্র নেতৃত্বর লগত কিন্তু মই ভাবো তেওঁ যেহেতু গড়কে আদি করে বিভিন্ন ধরনের কিছুমান খেলিমেলির লগত জড়িত আছিলে তেনে ক্ষেত্রত আমার শীর্ষ নেতৃত্ব তেওঁক এলাউ নকৰিব নেকি মূর কিন্তু সেইটো হেনুকা এক ধারণা তেখেতক বোধহয় এলাউ নকৰিলে মানে মই শুনিবলে পাইছো যে রকিবুল হুসেন ডাঙরিয়াও যোগাযোগ করে আছে তেওঁ খুব ইচ্ছুক ভারতীয় জনতা পার্টি যোগদান করবলে সচানে মিছা নাজানো কারণ আর ইয়া এনেদরে ভারতীয় জনতা পার্টির নেতাবর্গ নেতৃবর্গ আসলতে তেওঁলোকে স্বীকার করেছে বা কথাটো কৈছে যে সঘনে যোগাযোগ স্থাপন করেছে ভারতীয় জনতা পার্টির নেতৃবর্গর সহ এই মুহূর্তে আমি সংযোগ স্থাপন করব খুঁজিম আমার সতীর্থ জবা দাসর সহ আর জবা দাস এই মুহূর্তত আপনার স্বাগতম জানাইছো এই বিশেষ খবরের মাজলৈ এটা রাজনীতির অতিকৈ গরম খবর এই মুহূর্তে আমি নিজের দর্শকসকলক জানাই আছো যে অতি শীঘ্রে বিজেপিত যোগদান করিব পারে জ্যেষ্ঠ কংগ্রেসী নেতাগিয়ে যেহেতু বিধানসভা নির্বাচন তেনে সমাগত তেনে কাখত আর তার প্রাক মুহূর্তত জ্যেষ্ঠ কংগ্রেসী নেতাগিয়ে দল সলনি করব নাকি এই মুহূর্তে আটাইতকৈ গুরুত্বপূর্ণ খবর প্রথমতে আপনি কি কব বিচারিব এই সন্দর্ভত নিশ্চয় সিম্পি অসমৰ ৰাজনীতিত এটা ডাঙৰ খবৰ এই মুহূৰ্তত কিয়নো আমি যদি বৰ্তমানৰ ৰাজনীতিৰ প্ৰেক্ষাপট চাওঁ আমি দেখিম বিধায়ক গৰাকী বা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুসেইনে ভাৰতীয় জনতা পাৰ্টিৰ বিৰুদ্ধে কিন্তু তথা কথিতভাৱে তেওঁ সৰব হৈ থকা আমি দেখিবলৈ পাওঁ তেওঁ সঘনে সৰব হৈ থাকে ভাৰতীয় জনতা পাৰ্টি বা চৰকাৰখনৰ বিৰুদ্ধে কিন্তু নিৰ্বাচনত সকলো সম্ভৱ বা ৰাজনীতিত কিন্তু সকলো সম্ভৱ আৰু তাকেই যেন এতিয়া প্ৰতিয়মান কৰিবলৈ সঁচা অৰ্থত প্ৰমাণ কৰিবলৈ যেন আগবাঢ়ি আহিছে বিধায়ক রকিবুল হুসেইন এই কথা আমি কোৱা নাই রূপম গোস্বামীয়ে কৈছে রূপম গোস্বামীয়ে ইতিমধ্যে ঈশান নিউজৰ আগত সেই এক্সক্লুসিভ মন্তব্য কৰিছে যে রকিবুল হুসেইনে যোগাযোগ কৰিছে ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে আৰু কেন্দ্ৰীয় নেতৃত্বৰ সৈতে যোগাযোগ স্থাপন কৰিছে আৰু যোগদান অনুষ্ঠান কিন্তু অসমত নহয় যোগদান অনুষ্ঠান যদিহে হয় সেই যোগদান অনুষ্ঠান হ'ব পাৰে দিল্লীত আৰু এটা গুৰুত্বপূৰ্ণ কথা যে আমি জনাও 20 তাৰিখে আমাৰ ভারতীয় জনতা পার্টির যেগুলি রাজ্যিক সভাপতি গৰাকী হোক স্বাস্থ্যমন্ত্রী গৰাকী হোক এই সকলবোৰ কিন্তু যাব বিধানসভা নির্বাচনের আলোচনার বাবে দিল্লীলৈ সমাগত 20 তারিখে 20 নভেম্বরত যাব দিল্লীলৈ আর তার প্রাক্ষণত এটা খবর এই খবরটো খুদ বিজেপির পৰা আহিছে ভারতীয় জনতা পার্টির পৰা আহিছে আর এই খবরটো যদিও তেওঁ সংবাদ মাধ্যমৰ আগত সম্পূর্ণকৈ কোৱা নাই তথাপিতো যোগাযোগ কৰিছে কেন্দ্ৰ নেতৃত্বৰ সৈতে দিল্লীৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে যোগাযোগ কৰিছে রকিবুল হুসেইনে এয়া সঁচা কথা আৰু কৈছে ৰূপম গোস্বামীয়ে যে তেওঁ
ভাৰতীয় জনতা পাৰ্টিত আহিবলৈ খুবেই ইচ্ছুক ডাঙৰ খবৰ এই মুহূৰ্তত আমি যদি ইয়াৰ আগৰ যিসমূহ কংগ্ৰেছৰ মিটিং সমূহলৈ যদি আমি চাওঁ বৈঠক সমূহলৈ যদি আমি চাওঁ আমি দেখিবলৈ পাম সেই স্থানত ৰকিবুল হুছেইন কিন্তু এলাগী হৈ আছিল যেতিয়াৰ পৰাই তৰুণ গগৈৰ বেমাৰ হৈছিল তৰুণ গগৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ কৰোনাত তেওঁ আক্ৰান্ত হৈ যেতিয়াই তেওঁ স্বাস্থ্যৰ প্ৰতি তেওঁ জিএমচিএইচত তেওঁ স্বাস্থ্যৰ চিকিৎসালয় আছিল সেই সময়ত যিসমূহ মিটিং হৈছিল আমি যদি ৰাজীৱ ভৱনৰ কথাই কওঁ বা আন আন প্ৰান্তৰ মিটিংসমূহ কথাই আমি যদি কওঁ বৈঠকসমূহৰ কথা আমি যদি কওঁ আমি কিন্তু তাত তেতিয়া দেখিম যে ৰকিবুল হুছেইন কিছু পৰিমাণে যেন এলাগী হৈ আছে আৰু আমি এটা কথা ক'ব লাগিব কংগ্ৰেছত কিন্তু দুটা ফৈদ আছে দুটা শিবিৰ আছে এটা ৰকিবুল হুছেইন পন্থী আন এটা ৰিপুণ বৰা পন্থী বা দেৱব্ৰত শইকীয়া পন্থী এই দুটা ফৈদৰ পিছত এটা বিজেপিৰ পৰা এটা খবৰ সেই খবৰটো হৈছে ৰকিবুল হুছেইনে যোগাযোগ কৰিছে দিল্লীৰ ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে তেওঁ আহিব বিচাৰিছে ভাৰতীয় জনতা পাৰ্টিত কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ বা আৰ এছ এছৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ যিসকল আছে অসমত বা তেওঁলোকৰ বিভিন্ন প্ৰান্তত সেইসকল কিন্তু এই ক্ষেত্ৰত সিমান এটা সুখী নহয় চিম্পি আমাৰ হাতত আৰু এটা মন্তব্য আছে আমি এই মুহূৰ্তত মন্তব্যটো আগবঢ়াইছো তাৰপিছত আমি পুনৰ আলোচনা কৰিম এই সমগ্ৰ বিষয়টো হয় নিশ্চয়কৈ জবা দাস এই মুহূৰ্তত আমি সেই মন্তব্য আগবঢ়াইছো বিজেপিত সেনেকুৱা তাণ্ডৱ নৃত্য কোনো দিব নোৱাৰে বিজেপি এটা বেলেগ ধৰণৰ দল আৰু ইয়াত বহুত ধৰণৰ ইয়াত আমাৰ ডাঙৰ বিচাৰ পৰিবাৰ এটা আছে ইয়াত বহুত দৃষ্টি আপোনাৰ ওপৰত নিক্ষেপ হৈ থাকে কোনোবাই সাময়িকভাৱে তাণ্ডৱ নৃত্য কৰিব পাৰে কিন্তু দীঘলীয়া তাণ্ডৱ নৃত্য বিজেপিত কোনো চলাব নোৱাৰে চা বিজেপিত সেনেকুৱা তাণ্ডৱ নৃত্য কোনো দিব নোৱাৰে বিজেপি এটা বেলেগ ধৰণৰ দল আৰু ইয়াত বহুত ধৰণৰ ইয়াত আমাৰ ডাঙৰ বিচাৰ পৰিবাৰ এটা আছে ইয়াত বহুত না আচলতে কংগ্ৰেছ দলৰ এতিয়া নেতাৰ অভাৱ আজি অসমত নেতৃত্ব দিয়া হওক বা ভাৰতবৰ্ষৰে কংগ্ৰেছ দলৰ নেতৃত্ব দিবলগা নাই কোনো শৃংখলাবদ্ধ দল নহয় আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ যিহেতু এটা আইডিয়লজি আছে যে দেশ প্ৰথম দ্বিতীয় দল তৃতীয় ব্যক্তি আৰু কংগ্ৰেছ দলৰ ওলোটা প্ৰথম ব্যক্তি দ্বিতীয় দল তৃতীয়তহে দেশ আৰু আজিৰ জনসাধাৰণে সেইটো সমৰ্থন নজনায় আপুনি যদি এক্ৰছ আপুনি ভাৰতবৰ্ষত চাওক কংগ্ৰেছ আজি বিহাৰত কোনে ডুবালে কংগ্ৰেছেহে ডুবালে কংগ্ৰেছ সমূলাই ধ্বংস হৈছে আৰু আমাৰ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া ঠিকেই কৈছিল যে কাৰণ কংগ্ৰেছ মুক্ত ভাৰত আৰু সেইটো হ'বলৈ গৈ আছে বৰ বেছিদিন নালাগে আৰু এই মন্তব্য ইতিমধ্যে শুনিলে হজবা দাস আমি পুনৰ আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ ৰূপম গোস্বামীৰ মন্তব্যত এটা কথা স্পষ্ট হৈছে বা এটা কথা তেওঁ উল্লেখ কৰিছে আমি স্পষ্ট বুলি ক'লে ভুল হ'ব যিহেতু তেওঁ উল্লেখ কৰিছে যে অসমত কংগ্ৰেছৰ প্ৰকৃত নেতাৰ অভাৱ হৈছে এই প্ৰকৃত নেতাৰ অভাৱ হৈছে আৰু লগতে যিহেতু বিহাৰ নিৰ্বাচনৰ প্ৰসংগ টনা হৈছে কোৱা হৈছে যে কেৱল কংগ্ৰেছৰ বাবেই আচলতে মহাজোঁটবন্ধনে বিহাৰ নিৰ্বাচনত চৰকাৰ গঠনত ব্যৰ্থ হ'ল এই কথা কিন্তু খুদ আৰ জে ডিৰ এগৰাকী জ্যেষ্ঠ নেতাই স্বীকাৰ কৰিছে আমি সেই খবৰ ঈশা নিউজৰ দৰ্শকসকলক কিছু মুহূৰ্তৰ পূৰ্বে অৱগত কৰিছোঁ গতিকে বিহাৰৰ নিৰ্বাচনৰ প্ৰসংগ আৰু লগতে অসমত কংগ্ৰেছী নেতাৰ প্ৰসংগ বা কংগ্ৰেছী নেতাৰ যি স্থিতি বৰ্তমান মুহূৰ্তত এগৰাকী সবল নেতাৰ অভাৱ হৈছে নেকি অসমৰ কংগ্ৰেছৰ এই যি প্ৰেক্ষাপট আপুনি এই সন্দৰ্ভত কি ক'ব যিহেতু ৰূপম গোস্বামীয়ে কথাটো উল্লেখ কৰিছে নিশ্চিতভাৱে চিম্পি আমি যদি চাওঁ অসমৰ প্ৰেক্ষাপটত যদি কংগ্ৰেছৰ দলটোক যদি আমি চাওঁ তাত খোৱা কামোৰা আমি 100% সত্য খোৱা কামোৰা সেই কথা আমি কোৱা নাই কংগ্ৰেছ দলৰে বহু যুৱ নেতাসকলে আমাক সেয়া কেমেৰাৰ আগত নক'লেও অফ কেমেৰা তেওঁলোকে আমাক কয় যে যিসকল বৃহৎ বৃহৎ তেওঁলোকৰ নেতা আছে জ্যেষ্ঠ নেতাসকল আছে সেই নেতাসকলে গাদীৰ লোভত গাদীৰ স্বাৰ্থত যিসকল অনুজসকল আছে এই অনুজসকলক তেওঁলোকে কিন্তু তেওঁলোকৰ যিসমূহ সুবিধা সেই সুবিধাসমূহ কিন্তু তেওঁলোকক নিদিয়ে এই কথা সৰ্বত্ৰতে চৰ্চা হৈ থাকে সেয়া সংবাদ মাধ্যমতেই হওক বা কংগ্ৰেছৰ ভিতৰ চৰাতেই হওক এই কথা চৰ্চা হৈ থাকে কেইদিনমান আগতে ৰূপজ্যোতি কুৰ্মীয়েও তেনেধৰণৰ মন্তব্য এটা কৰিছিল যে তেওঁ মুখ্যমন্ত্ৰী হ'ব বিচাৰে এনেধৰণৰ মন্তব্য ঈশা নিউজৰ আগত আমি দেখুৱাইছিলোঁ আমি ঈশা নিউজৰ দৰ্শকক দেখুৱাইছিলোঁ কিন্তু আজিৰ প্ৰসংগটো হৈছে ৰকিবুল হুছেইনে যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টিত তেওঁ সঘনে যোগাযোগ কৰিছে দিল্লীৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে এইটো এটা ডাঙৰ খবৰ তাৰোপৰি এই যোগদান অনুষ্ঠান হ'ব পাৰে দিল্লীত হ'ব পাৰে এই যোগদান অনুষ্ঠান আৰু 20 তাৰিখে যে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ যিগৰাকী ৰাজ্যিক সভাপতিৰ লগতে স্বাস্থ্যমন্ত্ৰীগৰাকী বা বহুকেইগৰাকী নেতা অসমৰ পৰা 19 তাৰিখে তেওঁলোক যাব দিল্লীলৈ আৰু দিল্লীত যি বিধানসভা নিৰ্বাচন সমাগত আৰু মাত্ৰ কেইটামান দিন কেইটামান মাহ তাৰপিছতে বিধানসভা নিৰ্বাচন ইতিমধ্যে সম্পূৰ্ণ হৈছে নিৰ্বাচনী ৰণদংকা বাজিছে নিৰ্বাচনী যিসমূহ নীতি সেই নীতিসমূহত লাগি পৰিছে কিন্তু তেনে প্ৰেক্ষাপটত যদি আমি কওঁ বৰ্তমান সময়ত এইটো কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ ৰকিবুল হুছেইনে যোগদান কৰিব পাৰে বিজেপিত চিম্পি
হয় জবাদাস যেহেতু কেইদিনমানৰ পূৰ্বে উত্থাপিত হৈছিল বিষয়টো চৰ্চিত হৈছিল যে কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছী নেতাই যোগদান কৰিব বিজেপিৰ অৱশ্যে এই সন্দৰ্ভত কংগ্ৰেছৰ ফালৰ পৰা মন্তব্য প্ৰদান কৰা হৈছে কিন্তু আজি প্ৰেক্ষাপটত আটাইতকৈ ডাঙৰ খবৰটো যেহেতু বিধানসভা নিৰ্বাচন সমাগত তাৰ প্ৰাক মুহূৰ্তত যিগৰাকী ব্যক্তিয়ে যিগৰাকী নেতাই বিভিন্ন সময়ত আচলতে বিভিন্ন সময় বুলি ক'লে প্ৰতিটো মুহূৰ্তত বিজেপি ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধাচৰণ কৰি আহিছে ভাৰতীয় জনতা পাৰ্টীৰ বিপক্ষত বিভিন্ন ধৰণৰ কথা ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় নেতৃবৃন্দৰ সৈতে সঘনে যোগাযোগ কৰিছে তাৰ বিষয়টো যিহেতু ৰূপ গোস্বামীয়ে তেখেতে উল্লেখ কৰিছে যে সঘনে যোগাযোগ কৰিছে এক প্ৰকাৰ স্পষ্ট হৈছে যে অচিৰে বিজেপিলৈ গমন কৰিব পাৰে এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাই প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত যাবা আৰু এটা কথা আমি উত্থাপন কৰিব বিচাৰিছোঁ যিহেতু বিসম্বাদ চলি আছে কংগ্ৰেছৰ ভিতৰ চৰাত এই খবৰ আমি বিভিন্ন মুহূৰ্তত ইছা নিজৰ দৰ্শকসকলক আমি অৱগত কৰি আহিছোঁ আমি জনাই আহিছোঁ আৰু যিহেতু যদিহে ৰকিবুল হুছেইনে বিজেপিলৈ গমন কৰে বিজেপিত যোগদান কৰে তেনেহ'লে ক'ব পাৰি নেকি কিহৰ বাবে আচলতে ৰকিবুল হুছেইনে একমাত্ৰ পদবী পোৱাৰ লালসাতে ৰকিবুল হুছেইনে যোগদান কৰিব নেকি বিজেপিত এই সন্দৰ্ভত কি ক'ব নহয় চিম্পি আমি যদি কওঁ যে নিৰ্বাচনত বা ৰাজনীতিত সকলো সম্ভৱ এটা নিশাৰ ভিতৰত এটা ৰাতিৰ ভিতৰত সকলো উলট পলট হ'ব পাৰে ৰাজনীতিত ক্ষমতাৰ হক থকাটো খুবেই স্বাভাৱিক কথা আৰু বৰ্তমান আমি যদি কংগ্ৰেছ দলটোৰ ইয়াৰ আগৰ যিসমূহ তেওঁলোকৰ কাৰ্য সেই কাৰ্যসমূহলৈ যদি আমি ভালকৈ পুংখানুপুংখভাৱে যদি আমি চাওঁ তেতিয়াহ'লে দেখিম এটা সময়ত দপদপাই থকা এগৰাকী মন্ত্ৰী আৰু তাৰ পাছত নিজৰ দলতেই নিজৰ স্থিতিত তেওঁৰ কিছু ঢিলা হৈছে তেওঁৰ স্থিতি কিছু শিথিল হৈছে তেওঁৰ স্থিতি নিজৰ দলত কংগ্ৰেছৰ আভ্যন্তৰীণ কিছু অন্তৰ্কণ্ডল হৈছে সেই অন্তৰ্কণ্ডলৰ ফলতে আমি যদি চাওঁ ৰোজলিনা তিৰ্কিকে আদি কৰি কিছু কিছু বিধায়ক হয়তো বিজেপিলৈ আহিব পাৰে যোগাযোগ চলি আছে আৰু বহুকেইগৰাকী বিধায়ক ইয়াৰ আগতে বিজেপিলৈ আহিছে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে তাৰপিছত বনমন্ত্ৰী আছিল আৰু এটা কথা ক'ব লাগিব বনমন্ত্ৰী আছিল তেওঁ এটা সময়ত আৰু সেই বনমন্ত্ৰী থকাৰ সময়তে গড়ৰ কিন্তু মুকলিভাৱে যি গড় নিধন হৈছিল এনে কিন্তু অভিযোগ উত্থাপন হোৱা দেখা যায় সততে সংবাদ মাধ্যমতেই হওক বা সৰ্বত্ৰতে জনতাৰ মাজত চৰ্চা লাভ হয় যে বনমন্ত্ৰী হৈ থকাৰ সময়তে বা সেই কাৰ্যকালতে গড় নিধন হৈছিল অতিমাত্ৰাগতিত কিন্তু তেনে এগৰাকী মন্ত্ৰী বৰ্তমানৰ বিধায়ক যদি বিজেপিত যোগদান কৰে তেতিয়াহ'লে তেওঁ বিজেপিৰ তাণ্ডৱ চলাব নেকি ৰূপম গোস্বামীয়েও বাৰে বাৰে কৈছে যে তাণ্ডৱ চলালেও কিন্তু কেইটামান দিনৰ বাবেহে তাণ্ডৱ চলাব পাৰে কিন্তু যিসমূহ আগত বা কংগ্ৰেছ দলত যিসমূহ আমি কোৱা নাই বাৰে বাৰে কৈছোঁ ঈশা নিউজৰ দৰ্শকক এয়া আমি কোৱা নাই ৰূপম গোস্বামীৰ ফালৰ পৰা এই কথা কোৱা হৈছে যে যিসকল নেতাই কংগ্ৰেছ দলত তাণ্ডৱ চলাব পাৰে সেই নেতাসকল যদিও বিজেপিলৈ আহে তেওঁলোকে কিন্তু কম দিনহে তাণ্ডৱ চলাব পাৰিব অৰ্থাৎ চিম্পি আমি এই কথাৰ পৰা এইটো বুজিব পাৰোঁ যে পাখি কটা যাব বিজেপিলৈ আহিলে কংগ্ৰেছ নেতাৰ যি দলৰেই নহওক কিয় যদিহে বিজেপিক যোগদান কৰে তেতিয়াহ'লে কিন্তু তেওঁলোকৰ পাখি কটা যাব তেওঁলোকে বিজেপি দলৰ যিসমূহ নীতি আদৰ্শ আছে সেই আদৰ্শৰ মতে চলিব লাগিব নিজৰ মতে চলিব নোৱাৰিব বা বিধায়ক তেওঁৰ সমষ্টিত তেওঁ টিকট পাবনে নাই এনেধৰণৰ কথাসমূহো আহিব কিন্তু বৰ্তমান সময়ত এটা ডাঙৰ খবৰ ৰাজনীতিৰ এটা ডাঙৰ খবৰ সেই খবৰটো হৈছে ৰকিবুল হুছেইনে যোগাযোগ কৰিছে দিল্লীৰ ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে আৰু এই যোগাযোগত কিন্তু ক্ষুব্ধ হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টীৰ যিসমূহ তৃণমূলৰ কাৰ্যকৰ্তা আছে তৃণমূলৰ যিসমূহ কৰ্মী আছে সেই কৰ্মীসকল কিন্তু ক্ষুব্ধ হৈছে অন্দৰমহলত ভিতৰ চৰ্চাত ভাৰতীয় জনতা পাৰ্টীৰ ভিতৰ চৰ্চাত তীব্ৰ চৰ্চা হৈছে আৰু তীব্ৰ চৰ্চা হোৱাৰ ফলতে এই কথাটো সংবাদ মাধ্যমত ঈশান নিউজৰ আগত মন্তব্য প্ৰকাশ কৰিছে মুখপাত্ৰগৰাকীয়ে ৰূপম গোস্বামীয়ে আমি শেহত এটাই কথা ক'ব পাৰোঁ নিৰ্বাচন সমাগত হাত এৰি পদুম হাতত তুলি ল'ব পাৰে ৰকিবুল হুছেইনে আৰু যিমানেই যি নহওক কিয় নিৰ্বাচনত বা ৰাজনীতিত কিন্তু সকলো সম্ভৱ গতিকে আজি এটা দলত বা কালি এটা দলত এনেধৰণৰ কথা কিন্তু কোনোধৰণে নুই কৰিব নোৱাৰি নিৰ্বাচন যিহেতু সমাগত চিম্পি আমি ক'ব পাৰোঁ যে ৰকিবুল হুছেইনে হয়তো যোগদান কৰিব পাৰে বিজেপিত অনাগত কেইটামান দিনৰ ভিতৰতে হয় জবাদাস এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু ঈশা নিউজৰ দৰ্শকসকলক পুনৰবাৰ সেই বিশেষ খবৰটো জনাইছোঁ যে অতি শীঘ্ৰে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব পাৰে জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰকিবুল হুছেইনে অসমৰ প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী ৰকিবুল হুছেইনে যোগদান কৰিব পাৰে ভাৰতীয় জনতা পাৰ্টীত এই মুহূৰ্তৰ অসমৰ ৰাজনীতিৰ এটা অতি গৰম খবৰ এটা অতি ডাঙৰ খবৰ অতি শীঘ্ৰে কাৰণ সেয়া আমি কোৱা নাই ইতিমধ্যে মুখপাত্ৰগৰাকীৰ মন্তব্য স্পষ্ট হৈছে যে কেন্দ্ৰীয় নেতৃবৃন্দৰ সৈতে বিজেপিৰ কেন্দ্ৰীয় নেতৃবৃন্দৰ সৈতে সঘনে যোগাযোগ আৰম্ভ কৰিছে এইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাই যিহেতু ভাৰতীয় জনতা পাৰ্টী
পার্টির ভিতরচরাত এতিয়া এই বিষয়টোর সন্দৰ্ভত ব্যাপক চৰ্চা চলিছে আৰু যদিহে যোগদান কৰে এইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাই তেনেহলে যোগদান কৰিব পাৰে দিল্লীত যোগদান অনুষ্ঠান হ'ব পাৰে দিল্লীত এই আশা করা হয়েছে আর সচাকয়ে যে নির্বাচন যেহেতু বিধানসভা নির্বাচনের মাজত মাত্র কেটামান দিন বাকি আছে আর বিধানসভা নির্বাচনের প্রাক মুহূর্ত এগারী জ্যেষ্ঠ কংগ্রেসী নেতায় দল সলাব পারে আর ভারতীয় জনতা পার্টি যোগদান করবেন এগারী কংগ্রেসী জ্যেষ্ঠ নেতা প্রাক্তন কংগ্রেসী মন্ত্রী রকিবুল হুসেনে এই মুহূর্তের একটা ডর খবর আমি সান নিউজের দর্শকসল জানাই আছো যে দল সলনি করবেন বিধানসভা নির্বাচনের প্রাক মুহূর্ত দল সলনি করবেন সততে বিজেপির বিরুদ্ধে আচরণ করে থাকা কংগ্রেসের জ্যেষ্ঠ নেতা রকিবুল হুসেনে আর সঘনে এটা যোগাযোগ আরম্ভ করেছে ভারতীয় জনতা পার্টির নেতৃবৃন্দর সঙ্গে কেন্দ্রীয় নেতৃবর্গর সঙ্গে সঘন যোগাযোগ আরম্ভ করেছে এগারী জ্যেষ্ঠ কংগ্রেসী নেতায় আর যদিহে যোগদান করে বিজেপি তেনহলে দিল্লীত যোগদান করার পূর্ণ সম্ভাবনা আছে এইগারী জ্যেষ্ঠ কংগ্রেসী নেতার আর এটি আটাইতক এই মুহূর্ত ডর প্রশ্ন যে সচাকয়ে নির্বাচনের প্রাক্ষণত এইগারী জ্যেষ্ঠ কংগ্রেসী নেতায় দল সলাব নাকি।